নমস্কাৰ প্ৰিয় দৰ্শক, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। কিছু পৰিমাণে কঠালগুটি লৈ লৈছোঁ। আজি কঠালগুটি আঞ্জা এখন বনাই আপোনালোকক দেখুৱাম। আৰু কঠালগুটি আঞ্জা নিশ্চয় আপোনালোক সকলোৱে বনাই খাইছে, তথাপি আজি মই মোৰ ৰেচিপি লৈ আহিছোঁ। আৰু এয়া কঠালগুটি ওপৰৰ বগা বাকলিটো এৰুৱাই পানীত তিয়াই থৈছিলোঁ। আৰু পানীত তিয়াই থ'লে এই যিটো ৰঙা বাকলি আছে এইটো এৰুৱাবলৈ সহজ হয়। ৰঙা বাকলিটো এৰুৱাই পেলালে আঞ্জাখনৰ সোৱাদটো ভাল হয়, কাৰণ ৰঙা বাকলিটো থাকিলে আঞ্জাখনৰ অকণমান ডাঠ ডাঠ সোৱাদ এটা আহে। মানে সোৱাদটো মই এতিয়া বুজাব নোৱাৰিম, কিন্তু সোৱাদটো ভাল নালাগে। ৰঙা বাকলিটো যিমান সম্ভৱ আঁতৰাবলৈ চেষ্টা কৰিম। এয়া ৰঙা বাকলি আঁতৰাই ল'লোঁ, কিছু কিছু থাকি গ'ল যদিও কথা নাই, বেছি অংশই মই ৰঙা বাকলি এৰুৱাই দিছোঁ। আৰু পানী দি নিমখ দি কুকাৰত সিজিবলৈ দিম। আৰু সেইফালে সিজি থকালৈ এয়া মাছ লৈছোঁ। ইয়াৰ পৰা কিছু অংশ মই আঞ্জাখনত ব্যৱহাৰ কৰিম। গোটেইখিনি মাছতে মই নিমখ হালধি লৈছোঁ আৰু যিখিনি লাগে মই সেইখিনি ইয়াতে ভাজি ল'ম। আঞ্জাখনৰ বাবে এয়া মাছ ভাজি আছোঁ আৰু কম তেলতে মই মাছখিনি ভাজিছোঁ। মই প্ৰায় কম তেল ব্যৱহাৰ কৰোঁ আৰু আদা নহৰু জিৰা জলকীয়া এনেকৈ পিচি লৈছোঁ আৰু এয়া পিঁয়াজ দুটা কাটি লৈছোঁ। কেৰাহীখনত তেল দিলোঁ, গৰম হ'বলৈ দি এয়া ফোৰণ দি দিলোঁ। ফোৰণ দিয়াৰ পিছতে ইয়াতে পিঁয়াজ দিম। পিঁয়াজখিনি অকণমান লৰাই দিলোঁ আৰু এতিয়া ইয়াতে পিঁয়াজখিনিতে নিমখ দিম। নিমখ দিলে পিঁয়াজখিনি সোনকালে সিজিব, সেইবাবে ইয়াতে নিমখ দিলোঁ আৰু লগতে হালধি অকণমানো দি দিছোঁ। আৰু এয়া মছলাখিনিও মই দি দিলোঁ। কেঁচা মছলাখিনি যেতিয়া ইয়াতে ভালদৰে ভাজি ল'ম তেতিয়া আঞ্জাখনৰ সোৱাদটো বেছি ভাল হ'ব। সেইকাৰণে প্ৰথমে তেলতে এনেকৈ মছলাখিনি দিছোঁ আৰু সিজি যোৱাৰ পিছত এয়া মই কঠালগুটিখিনি কেৰাহীখনত দিলোঁ আৰু অকণমান হেতাখনেৰে এনেকৈ ভাঙি দিবলৈ চেষ্টা কৰিছোঁ। কিছুমান বেছি ঢিলা হৈ গৈছে সিজি পেলাই, সেইখিনি ভাঙি গৈছে আৰু আঞ্জাখন তেনেকৈ আচলতে বেছি সোৱাদ হ'ব। অকণমান ভাঙি দিলে আঞ্জাখন ডাঠ হয়, গাঢ় হয়, খাবলৈ মিঠা সোৱাদ হয়। আৰু এয়া গৰম পানী অকণমান দি দিছোঁ। পানীখিনি কুহুমীয়া বাবে পটককৈ উতলি অহা নাই আৰু তাৰ বাবে 2 মিনিটমান ঢাকনি দিম। 2 মিনিটমান পিছত ঢাকনি দিছোঁ আৰু তাৰপাছত দেখিছেনে 2 মিনিটমান পিছত ধুনীয়াকৈ উতলি আছে। আৰু এতিয়া উতলত এয়া মই এইখিনি মাছ আঞ্জাখনত দি দিছোঁ। মাছখিনি দি অকণমান লৰাই দিম। মাছখিনি দি লৰাই দিয়াৰ পাছত ইয়াতে মাত্ৰ মই ধনিয়া গুড়ি ব্যৱহাৰ কৰিম। আগতে জিৰা গোটা জিৰা যিহেতু পিচি লৈছিলোঁ, এয়া ইয়াতে ধনিয়া গুড়ি অকণমান দি দিছোঁ আৰু লৰাই দিছোঁ। এতিয়া আমাৰ আঞ্জাখন ৰেডি হৈ গ'ল। গোটা জিৰা ব্যৱহাৰ কৰিলে জিৰা গুড়ি আকৌ দিব নালাগে। এয়া চাওকচোন কি ধুনীয়া কঠালগুটিৰ আঞ্জাখন ৰেডি হৈ গ'ল মাছৰ সৈতে। আৰু মাছটো আপোনালোকে লোকেল মাছেই ব্যৱহাৰ কৰিব দেই, চালানী মাছবিলাক ভাল নহয়। আৰু এইবিলাক আঞ্জা লোকেল মাছেৰে বেছি ভাল লাগে। আৰু এয়া মাছখিনি ধুনীয়া কে এয়া কঠালগুটিৰ আঞ্জাৰ মাজত উপঙি আছে, দেখিবলৈ কিমান লোভনীয় হৈছে নহয়নে বাৰু। তেনেহ'লে আজি ৰেচিপিটো আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।